বহু মানুহে ইউটিউবক সমালোচনা কৰা দেখা যায় বহুতে ইউটিউব বেয়া বুলি ভাবে ইউটিউব চেনেল খোলাটো বেয়া বুলি ভাবে আসলতে বুজি নাপায় মানুহে ইউটিউব প্ৰকৃততে কি মোৰ বাবে ইউটিউব হৈছে এজন শিক্ষক আমি আগতে কিবা এটা বস্তু শিকিবলৈ কোচিং চেণ্টাৰলৈ যাবলগীয়া হয় কিন্তু বৰ্তমান যুগত কোনো দৰকাৰ নাই কোচিং চেণ্টাৰলৈ যোৱা আপোনালোকে ইউটিউবতে বহুখিনি বস্তু শিকিব পাৰে আৰু ইউটিউবক আপোনালোকে পজিটিভলি ল'ব পাৰে নজনা কথা বহু জানিব পাৰে সোশ্যাল মিডিয়াটো যদি পজিটিভলি লোৱা যায় ছাত্ৰ ছাত্ৰীও মোৰ মতে বহু উপকৃত হয় এই কাৰণে ক'লো যে মই বহু মন্তব্য শুনিছোঁ ইউটিউবৰ ওপৰত বেয়া মন্তব্য কটু মন্তব্য গতিকে মই সেই মানুহখিনিক ক'ব বিচাৰিছোঁ যে আপোনালোকে সকলো বস্তু পজিটিভলি লওক পৃথিৱীত ভাল বেয়া দুইটা দিশ থাকে আমি ভাল বস্তুটো আহৰণ কৰাটোহে আচলতে প্ৰকৃতীয় মানুহৰ লক্ষণ হয় মানুহ মাত্ৰেইতো দুখ থাকিবই বেয়া গুণ থাকিবই গতিকে প্ৰত্যেক মানুহৰ এটা এটা ভাল গুণো হয়তো তেওঁৰ মাজত লুকাই থাকে গতিকে আমি সেই ভালখিনি আহৰণ কৰাটো বহু জৰুৰী মানুহৰ সদায় দুইটা ছাইড থাকেই আজি মই এনেকুৱা এজন মানুহক আপোনালোকৰ লগত চিনাকি কৰাই দিব গৈছোঁ মোৰ কলিগ হয় মোৰ বা হয় তেওঁৰো কিছুমান সুপ্ত প্ৰতিভা আছে গতিকে আজি তেওঁৰ ওচৰলৈ যাম তেওঁ খুব ক্ৰিয়েটিভ পাৰ্চন আৰু বৰ ধুনীয়া ধুনীয়া আৰ্ট কৰে তেওঁৰ পৰা আমি আৰ্টৰ টিপছ ল'ম কোনোবা যদি আৰ্টিষ্টিক মাইণ্ডৰ মানুহ আছে নিশ্চয় উপকৃত হ'ব তেতিয়াহ'লে আজি এটা নতুন দিনলৈ সকলোকে মই আপোনালোকক স্বাগতম জনাইছোঁ ৱেলকাম বেক টু মাই চেনেল যিসকলে চাই আছে নতুনকৈ তেওঁলোকে নিশ্চয় চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ফৰ ছাচ মোৰ কণ্টেণ্ট আৰু যিসকলে আগৰ পৰাই চাই আছে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু শেষত কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব তেনেহ'লে ব'লক তেওঁৰ ঘৰলৈ আমি যাওঁ মই আহি পালোহি বৰ্তমান মই যে গৈছিলোঁ মোৰ বা এগৰাকীৰ ঘৰত মই চিনাকি কৰি দিম ফাৰ্ষ্টতে মই তেওঁৰ ফুলনিখন দেখাই লওঁ ৰ'ব ইমান ধুনীয়া ধুনীয়া ফুল আছে মই ৰেকৰ্ড নকৰি পৰা নাই ৰ'ব ফুলনিখন চাই এইজোপা হৈছে মাধৈমালতী ফুল মই মাধৈমালতী ফুল আজিহে ফাৰ্ষ্ট টাইম এনেকৈ ওচৰৰ পৰা দেখিছোঁ মাধৈমালতী খুব ধুনীয়া গোন্ধায় বুলি কয় কবিতা এটা আছে মই লিখিছিলোঁ মাধৈমালতীৰ ওপৰত কবিতা আজি মই স্বচক্ষুৰে ওচৰৰ পৰা দেখা পালোঁ ফুলজোপা এইজোপা স্পাইডাৰ প্লেন হয় মই ইমান ফুল চিনি নাপাওঁ বাৰু আৰু সেইজোপা কি আছিলে জানো ৰঙা ৰঙা ফুলে ফৰগেট মি নট নে কি আছিলে মই পাহৰি থাকিলোঁ এইজোপা কিবা কচু হয় এইটো হাঁহ ঘূৰি ফুৰিছে আৰু এইজোপাও মষ্ট প্ৰবেবলি স্পাইডাৰ প্লেণ্টেই হয় সেইটো কচু আৰু এইটো কি জানে এইজোপা অপৰাজিতা নীলা অপৰাজিতা পূজাত লাগে আৰু এইটো আমাৰ ঘৰত আছে কি কয় মই নামটো নাজানো আৰু এইটো অকণমানি এটা ভাল লাগিছে গ্ৰীণ লিভছ আৰু এইটো হেৰি হয় ৱাটাৰ পিউৰিফাই কৰে স্নেক প্লেণ্ট আৰু এইটো কি নাজানো দেই হাবিত মই দেখোঁ হাবিত দেখাটো এইটো হয় নহয় বগা বগা ফুলে যে ধৰিব পৰা নাই নামটো আৰু এইটো হৈছে হোৱাইট মানি প্লেণ্ট আৰু এইজোপা কি নাজানো নাম আৰু এইজোপা হোৱাইট মানি প্লেণ্ট লগতে আৰু কিবা এজোপা দি থৈছে দেই অপৰাজিতাৰ পুলি নেকি ধৰিব পৰা নাই আৰু এইফালে এইজোপা অপৰাজিতা নীলা অপৰাজিতা আৰু এইফালেও বহুত ফুল আছে এইবিলাক গ্ৰীণ মানি প্লেণ্ট অকলে অকলে বায়ে কৰি থাকে আৰু এতিয়া সৰু সৰু কাপতো এইবিলাক কিবা কিবি সৰু সৰু টাইনি টাইনি প্লেণ্টছ লগাই থৈছে আৰু এইটো ছাইডেও আছে সেইফালে তলত বৰষুণ দিয়াৰ কাৰণে এনেকুৱা আছে সেইজোপা বিশল্যকৰণী ব্লাড ওলালে মানে ৰৈ যায় যদি পিচি পেলাই লগাই দিয়া হয় সেইজোপা ঔষধি গছ হয় আৰু এইটো ছাইডেও কিবা কিবি আছে এইবিলাক তুলসী পুলি বেলৰ পুলি আৰু এইটো পাৰটো বায়ে লৈ থৈছে ইয়াতো কিছুমান সৰু সৰু প্লেণ্ট লগাই থোৱা আছে হাঁহে খুচৰি পেলালে জিৰা গোন্ধাই আৰু পানীত দি খালে মানে ভাল হয় ন আৰু এইজোপা ইমান ডাঙৰ ডাঙৰ হৈছে ন মানি প্লেণ্ট এইবোৰ সৰিজোপা হেৰি নি এইটো কি আনাৰস ন আৰু এইফালে অকণমান কিটচেন গাৰ্ডেনো আছে এইফালে বেঙেনা জলকীয়া হাঁহে খুচৰিব কিন্তু এইফালে লাও লাগিছে ন কৰি থৈছে চাওক মোৰতো আৰ্টৰ ইমান আইডিয়া নাই এইটো কি পেইণ্টিং শেষ হোৱা নাই ন কি পেইণ্টিং এইটো বিচনাৰ ওপৰত এইবিলাক চব নিজে কৰা এইখনো চাওকচোন ইমান ভাল লাগিছে এইবিলাকো ৱাটাৰ কালাৰ ন নহয় এইখন অইল পেইণ্ট এইখন কাঞ্চনজংঘা এইখনৰ নাম কাঞ্চনজংঘা এইখনো অইল পেইণ্ট ৰ'জ এইখন কি পেইণ্ট কৰিছে এইখন অইল পেইণ্ট ন ইমান ধুনীয়া লাগিছে আৰু আছে ৰ'ব মই আপোনালোকক দেখাই আছোঁ এইটো ৰুমৰ লাইটটো জ্বলাই দিবচোন ড্ৰয়িং ৰুমটোতো মানে অকল নিজৰ পেইণ্টিঙেই থৈছে দেখিছে নাই কিমান ধুনীয়াকৈ থৈছে এইখনো কৰা এইটো কি কালাৰ এইটো ৱাটাৰ কালাৰ বৰ সুন্দৰ হৈছে দেই একদম মানে নিখুঁত হৈছে ছবিখন
এইবিলাক নিজে কৰা চব ন আৰু এইফালে দেখিছে নে ববি বাইদেউ নৃত্যও কৰে দেই নৃত্যও কৰে এইফালে নৃত্য প্ৰতিযোগী কি নাচ নাচিছিলে এইটো শিশু সমাৰোহ সত্ৰীয়া ন শিশু সমাৰোহত সত্ৰীয়া নাচ এখন পুৰণা ফটো এইবোৰ কোনে কৰা ইমান ধুনীয়া লাগিছে কি পেইণ্ট কয় এইটো থাম পেইণ্ট ন এইটো চাই পেলাই কিছু মই বুজিছো তাৰপিছত বনাই থৈছে ন এইখন যে আৰ্ট যেন নেলাগে একদম পিকচাৰ নিচিনা সেইখনো ন সেইখন ইমানেই ধুনীয়া লাগিছে একদম পিকচাৰ টাইপ কিমান আৰ্টিষ্টিক দেখিছে নাই এইবিলাক সৰুকালৰ ফটো আৰু এইখন হালধি আৰু এঙাৰ দি অঁকা হালধি আৰু এঙাৰ দি এইবোৰ বাদামৰ বাকলি দুখীয়া ল'ৰা ছোৱালী তেতিয়া আঁকিব পাৰিব এইবোৰ বাদামৰ বাকলি ন তাৰমানে খুব কম দামতে কম খৰচতে তাৰমানে কেনেকে আৰ্ট কৰিব পাৰে ন ইমান ধুনীয়া লাগিছে হালধি এইবোৰ এঙাৰে দিয়া ন আৰু এইবোৰ হালধি এইখনৰ নাম ধুমুহা বৰ সুন্দৰ দেই এইখন আপোনালোকে চাই লওক হালধি এঙাৰে কম খৰচত এখন সুন্দৰ ফটো বঢ়িয়া লাগিছে দেই এইখন হেৰি ন সংগীত মহাবিদ্যালয়ৰ সৌজন্যত ক'ৰবাত আপুনি আছিলে এইটো কি বস্তু এইটো মুখা এইটো কোনে বনোৱা এইটো মই বনোৱা মুখা শিল্প আজিকালি প্ৰায় লুপ্ত হৈ গৈছে চাওক আমাৰ ববি বায়ে এইটো ধৰি ৰাখিছে দেই এইটো কি হয় গৰুৰৰ হেৰি নেকি এইটো খাটপৰা সত্ৰৰ দেৱকান্ত মহন্ত তত্বাৱধানত তেওঁ গুৰু আৰু সুজিত বৰুৱাৰ তত্বাৱধানত এইটো শিকা আচ্ছা সুজিত বৰুৱা কি সত্ৰ বুলি ক'লে খাটপাৰা সত্ৰ ন তেওঁ হেৰি হৈছে তেওঁ হৈছে মুখা শিল্পৰ গুৰু মুখা শিল্পীসকলৰ গুৰু তাৰমানে পদ্মশ্ৰী পাইছে দেৱকান্ত মহন্ত তেওঁ সেই আটাৰ ওচৰত আটাৰ তত্বাৱধানত আৰু সুজিতৰ হেৰি কৰিছিল পেপাৰ হেং কৰা এইটো মানে কলপটুৱাৰ আঁহটো উলিয়াই শুকুৱাই পেলাই গঠা হৈছে সুন্দৰ দেই এইবিলাক বস্তু চাবলগীয়া বস্তু বহুতৰ আইডিয়া নাথাকে নিশ্চয় নাই কলপটুৱাৰ পৰা বনোৱা এইখন নিজে কৰা বৰ ভাল লাগিছে ক্ৰষ্টিজ ন এইখনো ক্ৰষ্টিজ ধুনীয়া লাগিছে এইখন কি আৰ্ট হয় এইখন আচলতে বঞ্জাৰণখিনি হয় কিন্তু নাও এখনত যোৱা দেখাইছো সেইখিনি বঞ্জাৰণ যদিও তেওঁলোক মানে মৰুভূমিত থাকে তেওঁলোকে বালিৰ ওপৰত থাকে কিন্তু এইটো মানে এই নাও এখনত যেন পানীটো যেন গৈছে তেওঁলোকৰ তেওঁলোকে যেন ইমান গৰমত যেতিয়া থাকিব পাৰে তেওঁলোকে যেন পানীটো থাকিব পাৰে তেওঁলোকক মানে ধৈৰ্য শক্তিটো এটা মিনিং আছে ন ছবিখনৰ এইখন হৈছে হেৰি ৰাণী পদ্মাৱতী পদ্মাৱতী তেওঁ যেতিয়া যুদ্ধ হৈছিলে সৈন্যই আক্ৰমণ কৰোঁতে ৰজাৰ যুদ্ধ কৰিবলৈ নাযাওঁ বুলি ক'লে তেওঁ তেতিয়া চুৰি পিন্ধিবলৈ গৈছিলে ৰজাক যে মই যাম তুমি থাকা সেই মুভিখনৰ ন এইখন আগৰ এইখন কাশ্মীৰৰ বহুত বছৰ এইখন 91ৰ বহুত তেতিয়া মানে হেৰি নাছিলে এইখন 91ৰ বাপৰে বহুত তেতিয়া মানে হেৰি কেনভাছবোৰ পোৱা নাছিলে নহয় এইবোৰ চব প্লাই টকা ন এয়া হৈছে মাজুলী সত্ৰৰ মাজুলী সত্ৰৰ তাত কৃষ্ণৰ পৰা ভাওনা গৌৰণ্ড পক্ষী গায়ন বায়ন এয়া ব্ৰহ্মপুত্ৰ নৈ তাত সেইখন নাও আৰু সেইখিনি তাত থকা মানুহ যিখিনি মানে আদিম অধিবাসী নহয় আদিম তেওঁলোক মিচিং বা তেনেকুৱা যিখিনি চাংঘৰত থাকে সেই মানুহখিনি মানে ঘৰবোৰ সাধাৰণতে নৈপৰীয়া কিছুমান ঘৰ দেখুৱাইছো সত্ৰৰ ঘৰখিনি বহাখিনি দেখুওৱা হোৱা নাই তাত বহাখিনি অঁকা নাই তাত এইযোৰ কি মেখেলা চাদৰ নে কি বৰ ধুনীয়া লাগিছে দেই এইটো কি চিলাই পেলাই দহিও বাতি দিছে দহিও বাতি থৈছে একদম বৰ ধুনীয়া লাগিছে এইবোৰ চাদৰৰ পাৰি নেকি ইমান ধুনীয়া লাগিছে এইবোৰ চিলাই এইটো কি চিলাই বুলি কয় ক্ৰষ্টিজ চেইন চিলাই পাখি চিলাই এইবোৰ ক'ত শিকিলে আপুনি এইবোৰ ক'তো লগোৱাই নাই এনেই বনাই থৈ দিছে
এইবোৰ কিবা বিয়া বিয়া আগতে কৰা আগতে কৰাছে কাট কৰি বনাইছে এইবোৰ আমাৰ মায়ে আগতে খুব কৰিছিলে মই একোৱেই নাজানো এইবোৰ ইমান ভাল লাগিছে এইবোৰ মাৰ হাতৰ স্পৰ্শ আছে ভালকে থৈ দিব বৰ ধুনীয়া দেই এনেকুৱা এখনমান মোৰো আছিলে কোনোবাই বনাই পেলাই দিছিলে কাটি এইটো কি চিলাই মণি চিলাই ধুনীয়া লাগিছে এগৰাকী মানুহৰ যে ইমানখিনি কোৱালিটি আছে আপোনালোকেতো দেখিলেই গতিকে সেই কথাখিনিকে আমি জানো যে ক'ৰ পৰা তেওঁ ইনস্পিৰেশ্যন পালে মই আপোনালোকক চিনাকি কৰাই দিম কেমেৰা আগত ওলাবলৈ একদম আমাৰ ধুনীয়া বা এয়া চাওক এইয়া ববী বা আৰু ববী বাৰ বহুত গুণ আছে দেউতাই আঁকিছিলে দেউতা খগেন্দ্ৰনাথ দুৱৰা এনেই চিকন দুৱৰা বুলিয়ে জানে দেউতা ভাল এজন চিত্ৰকৰ দেউতাই মানে যেনেকৈ দেখে যি বস্তু দেখে অবিকল তেনেকৈ আঁকি দিব পাৰে আৰু দেউতাৰ পৰা মই শিক্ষাটো পাইছোঁ আৰু মই আৰ্ট কৰি থাকোঁতে বা কালাৰ কৰি থাকোঁতে ৰাতি কৰি থাকিলে পিছলে দেউতাই ৰাতি উঠিও চাইছিলে কি কৰিছোঁ কেনেকুৱা হৈছে যিখনেই মই আৰ্ট নকৰোঁ দেউতাই চাইছিলে আৰু মোৰ দাদা পংকজ দুৱৰা মোৰ বৰ্তা ল'ৰা মানে ভাল এজন আৰ্টিষ্ট আৰু কাৰ্টুনিষ্ট শুনিছোঁ নাম পংকজ দুৱৰা আৰু সেই তেতিয়াই আমি সৰু থাকোঁতেই দাদাই মানে বাঁহৰ কামিৰে ধুনীয়া নাচনি বনাইছিলে দিছিলে বাকচ দি আৰু মই শিকিছিলোঁ দেউতা আৰু দাদাৰ পৰা আনুষ্ঠানিক শিক্ষা মই নাই লোৱা কিন্তু পিছত এই আঁকোতে এবাৰ এখন এক্সিবিশ্যন কৰিছিলোঁ শিৱসাগৰৰ প্ৰথমবাৰ যেতিয়া ভূপেন হাজৰিকা সাহিত্য সভাৰ সভাপতি হৈছিলে তেতিয়া মই অকলে এখন আৰ্টৰ এক্সিবিশ্যন কৰিছিলোঁ আৰু তেতিয়া মোক চিলেক্ট কৰিছিলে আৰু প্ৰাচীলে চাই মোক সহায় কৰিছিলে তেতিয়াই মোৰ এখন মনালিছা এখন মই আঁকিছিলোঁ মই আচলতে সেইখন এপ্লিক কৰিছিলোঁ সেইখন তেতিয়া মই 300 টকাত মোৰ পৰা সুদক্ষিণা শৰ্মা বাইদেৱে মোৰ পৰা কিনি নিছিলে আৰু তেতিয়া কৈছিলে যে তোমাৰ উজ্জ্বল হ'ব যতীন্দ্ৰনাথ দুৱৰা দেউতাহঁতৰ দদাইদেউ সম্পৰ্কীয় হয় আমাৰ ককা হয় আমাৰ ঘৰটো 100 বছৰ হ'ব এতিয়া 30 চনত সাজিছিলে ককা দেউতাই তেতিয়া ককা দেউতাই গোটেই ঘৰটো পকা কৰিবলৈ 15 টকা লাগিব বুলি কোৱা মিস্ত্ৰী ইমান টকা দিবও নোৱাৰে ককাই সেইকাৰণে 7 টকাত হাফ হালকৈ বনাইছিলে কিন্তু এতিয়াও তাৰ চিলিং ওপৰত থকা চৌঘৰ একেই আছে সেই 7টা ৰুমেই হৈ আছে এতিয়া 100 বছৰ হ'ব আৰু আমাৰ দেউতাহঁতৰ সেইকাৰণে আমি গৌৰৱ কৰোঁ পিছত শিশুমহীয়াৰ বঁটা পাইছিলে দেউতাই শিশু প্ৰাণ পাইছিলে শিশু বন্ধু পাইছিলে বহুত কেইটা বঁটা পাইছিলে ন দেউতাই মূৰ্তি মৃৎশিল্প কৰে সৰস্বতী মূৰ্তি বনাইছিলে দেউতাই